নমস্কাৰ বন্ধুসকল, আৰু লাগে স্বাগতম জনাইছোঁ মই মৃণালে মোৰ আন এটি ভিডিঅ'লৈ। আৰু এই ওপৰতে বাইকখন থলোঁ বহুত দিনৰ মূৰত, আমি আকৌ আজি মানে মই বহুত দিনৰ মূৰত, বন্ধুসকলে আহি আছে। এয়া আমি গৈ আছোঁ খেতিলৈ আৰু পানী চানী অকণমান শুকাইছে, অকণমান মানে বহুত শুকালে। ৰ আমাৰ দীক্ষিত আছে, দীক্ষিতে কিনে আহি আছে, সুৰেজ আহি আছে। পানীখিনি আপোনাৰ নিশ্চয় বহুতখিনি ক'লে, অকণমান এটা সুধি আছে আৰু, সেইটো মানে আপোনাৰ যাব পাৰি, কিন্তু আমাৰ ভয় লাগে, মোৰতো নহ'ব, নাযাওঁ মানে আমি, সেইকাৰণে এয়া দেখিছোঁ খোজৰ চিট হিচাপ কৰিব পাৰি আৰু। এইকেইদিন আহি খুব মাংস চাংস বনাই খাই আছে, বিস্কিট অলপ মাংস মানে চাওক, ইয়াততো পেটটো ভাব লাগিব, যি পাইছোঁ খোৱা হৈছে আৰু, একদম একদম মানে আহি আছোঁ। ভাল লাগে, ভাল লাগে, বনভোজ খোৱা টাইপৰ হয়, ধুনীয়া ন মজা লাগে। কি খবৰ? ভাল ভাল ভাল, বহুত দিনৰ মূৰত। সৰিয়হ ফুলিছে নেকি? ফুলি আছে, ফুলি আছে। আচ্ছা, এইটো সুৰেশ আৰু সৰিয়হ ফুলি আছে কৈছে। পালিত আহি আছোঁ মই, যিহেতু কেইদিনমান পাছত আহিছোঁ, গতিকে এয়া বন্ধুসকলে লাগি আছে, ডেইলি আহি আছে, পানী মানে প্ৰায় শুকাইছেই, এইটো অকণমান আছে, সেইটো অকণমান হুতি এটা পাৰ হ'ব লাগিব। কেইদিনমান আগতে অকণমান বেছিকৈ পানী আছিলে, কিন্তু আটাইতকৈ ডাঙৰ কথাটো গৰু খুটি কেইটামান আছে যে, এইয়া সেই গৰুখিনিৰ কাৰণে আচলতে অকণমান দিগদাৰ, গৰু মানে মহো আহিছে বোলে, চাই থাকিব ভিডিঅ'টো মানে সাংঘাতিক, এইখিনিৰ পৰা যেনে তেনে ৰক্ষা পালেহে খেতিটো বাচিব আৰু। দেখিত বেগটোত কি আনিছা? চাউল আছে, চাউল অকণমান, মাংস আছে, পানী আছে, চব বস্তু আছে, আলু আছে, আলু আছে, পিঁয়াজ আছে, পিঁয়াজ আছে, আলু আছে, ওকে মহ সোমাইছে, সেইটো বোৱা আৰু সাংঘাতিক কাৰবাৰ, এই মহক এটা শুই আছে বে, ঘৰটো নাইচোন এইখন, আমি নাওখন যিখন নাৱত আমি যাম, মানে সদায় এখন নাৱতে অহা যোৱা কৰোঁ আমি, এটা চাই ঠেলি উলিয়াই লওঁ নেকি, হা মই টিকাটোৱে ঠেলিছোঁ দেই, ঠেলি মেলি আমাৰ দীক্ষিত ভাইটিক উঠাই লৈছোঁ, দীক্ষিত বন্ধু হা উঠো মানে মাৰ ভিতৰত পানী, অঁ এইটো পদ্ধতি মানে এনেকৈ পানীটো ওলায় নেকি দীক্ষিত মা কচোন, এইটো এটা মানুহ মাছ ধৰি আছে। মেইন কথাটো হ'ল আমি মানে দীক্ষিত আৰু মই নাও চলাব নাজানো, আমাৰ সুৰেজে নাও চলাই, এয়া নাওখন ফুটি সোমালে বৰষুণ ন, বৰষুণ কেইটা দিছিলে, দি আছে ন, মেইন মামলাটো মানে সেই ইয়াত মহ আছে কথাটো, এতিয়া কিবা মহ, এতিয়া কিবা বনৰীয়ে মনে গৈছে মহ, এনেকুৱা লগ পাইছো মই সুৰেজ ভাই গৰু কেইটা আগত গ'লগে, এজন বাৰু বৰ ডাঙৰ নহয়, তেওঁ সেই এটা পুখুৰী আছে মাজত, চৌ বুলি ক'লো গ'লগে, আৰু এজনটো ই অলপ আগতে কানে কৰ্ণ হাপে সৰ্প পুণ্য তীৰ্থ ভাৰতবৰ্ষ, মেইন কথাটো মানে গৰু সোমাই আছে যথেষ্ট, খাইছে নেকি সৰিয়হ, একদম খং উঠি গৈছে, সৰিয়হ নাখালেও আপোনাৰ গৰু খেদিব লাগিব এতিয়া, ঘৰ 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 ঘৰ, পানী শুকালে যথেষ্ট, কি হৈছে দীক্ষিত? আমাৰ বহিৰাজ্যৰ সম্পৰ্ক বিচ্ছিন্ন হৈ আছে এতিয়া, আমি অটল বিচ্ছিন্ন হৈ আছো, কাৰণ নদীখন এটা হ'ল যে আমি এটা বিপদে সোমাই গ'লো, ইয়াত মানে কোনো নাই, ইয়াত অকল গৰু আৰু মহৰ পাতে কোনো নাই, গৰু মহ, গৰু মহ মানে সাংঘাতিক কথা, এইটো মহ আহিছে, গৰুটো গৰুৱে বাৰু, মহ ককাই চাই আছে, সেইটো আমাৰ কেম্পটো, ঘৰটো আছে বন্ধু, ঘৰটো উৰি যোৱা নাই, ঘৰটো আছে, সেইয়া বাঁহ চাহবিলাক আছে, ঘৰটো আছে, বস্তুবিলাক আছে বাৰু, সেইয়া মোৰ গামোচা স্পৰ্টিং স্পৰ্টিং কিবা কিবি আছে ইয়াতে,
কেটা বাহন আছে নাই আছে আছে খালে এই গুটি হে নাই ন গুটি আছে নাকি কি গড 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 হাই হাই এ পুরা খাই আছে গড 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 অন দে হুমাইছে দে এ রঙালাও এটু মু ঘর গুটি আমা ঘর গুটি রঙালাও দেই এ রঙালাও এনেকে যদি জাকে জাকে গরু হুমাই হৰিয়লি কত হব গড ম গরু খেলা থাকিব লাগিব এতিয়া উপায় নাই বহুত দূৰলৈকে ইয়াৰ শৰীৰ অলপ অলপ ফুলিছে অ' মই গৰু খেতি গৈ ৰাহুল পাওঁ মানে বন্ধুৱে বনালে ইছ ৰাম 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 হৰি হৰি বিষ্ণু কি বনালা বন্ধু নিশ্চয় বনাইছো এ কি কি দিলা তুমি খাই চাম কি কি দিলা সেইটো কোৱা প্ৰথমতে মিঠাতেল দিলা তাৰপিছত পিঁয়াজ জলকীয়া নহৰু শুকান জলকীয়া খাবলৈ টেষ্ট নহ'লে চৌ উতকত পৰিবগে বন্ধুৱে জানিব এইটো নদী ওচৰতে আছে দুজন ডাইৰেক্টৰ বনাই আছে ভাত বনালে জানে এতিয়া চব্জি বন্ধুৱে বনাই আছে খাব লাগিব কেনেকুৱা হয় দেখুৱাই আছো আপোনালোকক একদম মানে আজি ধামাকাটাৰ ভিডিঅ' কৈছোঁ নহয় এইফালে বন্ধু বহি আছে একদম ভাগৰ আহি গৈ আমন জীৱনকে বন্ধু কি খবৰ ভাল এ চলা নক'বা আৰু কৈছোঁ নহয় আজি কেনেকুৱা খানা হ'ব দেখুৱাই আছো ৰ'ব এতিয়া সুৰেশ কি দিলা এইটো মিট মছলা এইটো ধনিয়া কিবা এই ৰেড চিলি এই চব দিব মুঠতে মুঠতে আজি মাংস একদম একদম ইয়াৰ পানী বটল ইয়াৰ চাউল আমাৰ এই বিভিন্ন ধৰণৰ বস্তুবিলাক আছে ইয়াতে টেণ্ট খেতিডৰা খাই কেনেকুৱা আৰু মানে একদম শেষলৈকে চাব ভিডিঅ'টো যোৱালৈকে দেখুৱাম আৰু এবাৰ গৰু খেদিবলৈ আছেই আৰু এবাৰ চাব লাগিব বন্ধুৱে কি বনাই আছে মজা কি নহয় পৰিলে মজা হৈছে দেই এতিয়া আমি লাই দিম লাই এইখিনি লাই লাই ধুই আছোঁ এতিয়া সুৰেশে লাই ধুই লাই ধুই আছোঁ ধুৱাই দিব মজা লাই দি আছোঁ আমি লাই লাই দিলে দুনত তেলে লাই এইকেইটা সদায় ইমান ধুনীয়াকৈ খাই বনায় কিন্তু গৰু খেদাব কষ্ট আছে কিন্তু দেই আমাক ভিডিঅ' দেখাই দেখাই লোপ লগাই মানে এয়া মাংস বনাইছোঁ এয়া পানী আনিছোঁ এই আমি খাম দীক্ষিতে ভাত বাঢ়ি আছে খাম বুলি কৈছিলো খাম মোক ভাত দিছিল দিবা দেই হৈ যাব মোক যোনখিনি দিলে সেইখিনি হৈ যাব মানে আৰু কোনোবা এভাগত আৰু নিদিবা বোলো খাম বুলি কৈছিলো খাম খাতাৰনাক খাম আজি মানে বন্ধুৱে বনাইছে মানে একদম খাতাৰনাক খাম জুই জ্বলি আছে আমাৰ ভাত বাঢ়ি আছে এইপিনে মাংস আছে বন্ধু ভাত নিদিবা লাগিলে লৈ ল'ব একদম মাংস চাওঁ মাংস চাওঁ মাংস মাংস এই মাংস মাক কচম আলু বহুত ঘন আছে কিন্তু মাংস দেই ঘন কিন্তু বন্ধু এটা কথা মাংস আলুৱে বনালে মই কিন্তু আলুতকৈ মাংসটো খাই ভাল পাওঁ হয়নে মিছা অকলে কিটা ল'ব দিয়া ভাত দিয়া মোৰ ভাগত মাংস কম পৰিব লাগিলে ক'ত পৰিব কেৰাহী ক'ত পৰিব পানী ধোৱা অঁ এইকেইটা ভালকৈ খাম মই একদম সুৰেজে পিঁয়াজ দিলে খাব লাগে আৰু এইটোৱে সবচে ডাঙৰ প্ৰব্লেম সুৰেজ কেনেকুৱা আছে বঢ়িয়া আছে বঢ়িয়া আছে ভাল লাগিছে ভাল আছে বন্ধু কেনেকুৱা হৈছে ধুনীয়া ধুনীয়া হৈছে একদম মজা নেমু পিঁয়াজৰ পৰা আদি কৰি মানে একদম বন্ধু তুমি বনাইছা তুমিতো ভাল বুলি ক'বাই যেতিয়া আমি তেতিয়া খাম তেতিয়াহে গম পাম মানে একদম এইখিনি মোৰ এইটো পিঁয়াজ এই পাহাৰখন খুৱাই পেলাই কৈ আছোঁ কেনেকুৱা লাগিলে খাই মোৰ খানাটো আৰু খাই চাব লাগিব কেনেকুৱা হয় মা কচম আল্টিমেট বনাইছে দেই বন্ধু মা কচম ধুনীয়া ধুনীয়া বঢ়িয়া বঢ়িয়া ঠিক আছে
বহুত ধুনীয়া লাগিছে গতিকে খাই লওঁ একো সুবিধা নাই খালি মছলা আনিছিলোঁ আমি কিনি ঠিক আছে ঠিক আছে।